গগৈ, আপোনালোক সকলোকে টাইম এইটলৈ স্বাগতম জনাইছোঁ। আমি 350 টকা হাজিৰা পাওঁ, 1000 টকাৰ বিদ্যুৎ বিল কেনেকৈ দিম? আমাৰ চাকৰি বাকৰি নাই, আমি দিন হাজিৰা কৰা মানুহ। এখন গাঁৱৰ ৰাইজ এতিয়া অতিষ্ঠ হৈ ওলাই আহিছে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে। আনহাতে স্মাৰ্ট মিটাৰৰ বিল দিব নোৱাৰাৰ বাবে বিদ্যুৎ বিভাগে আহি হঠাৎ কৰ্তন কৰিলে স্মাৰ্ট মিটাৰৰ সংযোগ। লৈ আহিছোঁ এই মুহূৰ্তত ঘটনাৰ সবিশেষ। এই মুহূৰ্তত এটা ডাঙৰ খবৰ, স্মাৰ্ট মিটাৰৰ অধিক বিদ্যুৎ বিল পৰিশোধ কৰিব নোৱাৰাৰ বাবে বিদ্যুৎ সংযোগ কৰ্তন। বিদ্যুৎ বিভাগৰ কাৰ্যত অতিষ্ঠ হৈ ওলাই আহিল ৰাইজ। স্মাৰ্ট মিটাৰ এটা জ্বলা কলা খুৱাই থকাৰ সময়তে এবাৰ কৰ্তন কৰা হৈছে স্মাৰ্ট মিটাৰৰ সংযোগ। আমাৰ টিভি ফ্ৰিজ একো নাই, ইমান বিল কিয় আহে? এইদৰে এতিয়া গৰজি উঠিছে গাঁওবাসী। গাঁও আগতে 1000 টকা বিল আহিছিল, স্মাৰ্ট মিটাৰ লগোৱাৰ পাছত 500ৰ পৰা 1000 টকা বিল আহে। আমি হাজিৰা কৰা মানুহ, আমাৰ চাকৰি বাকৰি নাই, আমি 350 টকা হাজিৰা পাওঁ, 1000 টকাৰ বিদ্যুৎ বিল কেনেকৈ দিম বুলি এতিয়া খুব বিচাৰিছে এইসকল গাঁওবাসীয়ে। আমি পৰিয়ালৰ কথা ভাবিম নে বিল দিয়াৰ কথা ভাবিম? এইসকল দৰিদ্ৰ জনতাৰ কথা এতিয়া কোনে শুনিব? এই মুহূৰ্তত স্মাৰ্ট মিটাৰে যি সময়ত ৰাজ্যত ক্ষোভিত হৈ পৰিছে, সেই সময়তে এইখন গাঁৱৰ ৰাইজে ক্ষোভ বুজৰা দেখা গৈছে যে বিজুলী নোহোৱাকৈ এই গৰমত আমাৰ ল'ৰা ছোৱালীয়ে কিদৰে পঢ়া শুনা কৰিব। বৰপেটা জিলাৰ পাকা বেতবাৰী সমষ্টিৰ অন্তৰ্গত নলীৰ পাম গাঁৱৰ দৃশ্য এয়া। স্মাৰ্ট মিটাৰ প্ৰত্যাহাৰ কৰাৰ দাবী গাঁওবাসীৰ। পুৰণি যি মেনুৱেল মিটাৰ আছে, পুৰণি মেনুৱেল মিটাৰৰ পৰিৱৰ্তে স্মাৰ্ট মিটাৰ লগোৱাৰ পাছত এতিয়া ক্ষোভিত হৈ পৰিছে সাধাৰণ জনতা। আমাৰ টিভি ফিজ একো নাই, ইমান বিল কিয় আহে বুলি ক্ষোভ উজাৰিছে এতিয়া APDCLৰ বিৰুদ্ধে। পূৰ্বে যিসমূহ মিটাৰত 100 টকা বিল আহিছিল, সেইবোৰ একেই স্মাৰ্ট মিটাৰত একেই সংযোগত এতিয়া 500ৰ পৰা 1000 টকা বিল অহা পৰিলক্ষিত হৈছে। কেৱল দুটা লাইট বা দুখন ফেন চলাই কিদৰে 1000 টকা বিল আহিছে তাকে লৈ এতিয়া হতচকিত হৈ পৰিছে গাঁওবাসী আৰু APDCLৰ বিৰুদ্ধে খুব হোজৰা দেখা গৈছে। এইসকল দৰিদ্ৰই দিন হাজিৰা কৰি দিনটোত মাত্ৰ 350 টকাৰ হাজিৰা পায়, কিন্তু তেওঁলোকৰ যদি মাহিলী 1000 টকা বিল আহে তেনেহ'লে এই বিল তেনে কিয় পৰিশোধ কৰিব? আনহাতে বিল পৰিশোধ কৰিব নোৱাৰাৰ বাবে বিদ্যুৎ বিভাগৰ লোক আহি হঠাতে স্মাৰ্ট মিটাৰ কৰ্তন কৰি দিয়াৰ পাছত এতিয়া গাঁওবাসী ক্ষোভিত হৈ পৰিছে আৰু ওলাই আহিছে APDCLৰ বিৰুদ্ধে ক্ষোভ বুজাৰি। আৰু স্মাৰ্ট মিটাৰত অধিক বিল পৰিশোধ কৰিব নোৱাৰাৰ বাবে বিদ্যুৎ সংযোগ কৰ্তন হোৱাৰ পাছতে তেওঁলোকে ক্ষোভিত হৈ পৰিছে আৰু কৈছে যে মোৰ ল'ৰা ছোৱালী পঢ়ি আছে, মোৰ ঘৰত বিজ্ঞান শাখাত পঢ়া ছাত্ৰ আছে, তেওঁ যদি এতিয়া এই উৎকট গৰমৰ মাজত বিদ্যুতৰ বাবে যদি পঢ়িব নোৱাৰে তাৰ বাবে এতিয়া কোন দায়ী হ'ব বুলি ক্ষোভ বুজৰা পৰিলক্ষিত হৈছে। স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে সমগ্ৰ ৰাজ্যজুৰি এই মুহূৰ্তত প্ৰতিবাদ হৈ আছে, বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছে, তাৰ মাজতো সাধাৰণ ৰাইজেও এইদৰে ক্ষোভিত হৈ পৰা দেখিবলৈ পোৱা গৈছে। এইসকল দৰিদ্ৰ দিন হাজিৰা কৰা লোকে যি সময়ত নিজৰ পেটৰ ভাতমুঠিৰ বাবে চিন্তা কৰিব লাগে, সেই সময়ত অত্যাধিক বিদ্যুৎ বিলে তেওঁলোকৰ মূৰত এটা সৰগ ভাগি পৰিছে আৰু বিজুলী নোহোৱাকৈ এই গৰমত কিদৰে ল'ৰা ছোৱালীয়ে পঢ়িব বুলি তেওঁলোকে খুব বুজৰা পৰিলক্ষিত হৈছে। আমাৰ হাতত কিছু মন্তব্য আছে, এই মুহূৰ্তত মন্তব্য শুনাব বিচাৰিছোঁ। আমাৰ যেতিয়া পুৰণা যিটো মিটাৰ আছিল তেতিয়া আমাৰ 100 টকা নাইবা 100 টকাৰ তলতে আমাৰ হেৰি আছে, লাইট বিলটো আহিছে। এতিয়া আমাৰ স্মাৰ্ট মিটাৰটো লগাৰ পিছত আমাৰ 100 টকা আহি আছে বিল। এসপ্তাহ আমাৰ হেৰি আহিছে, 800 টকা মাহিনা আহিছে এসপ্তাহ আগতে। তাৰমানে আমাৰ 1400 টকা হেৰি আছিল, বিল আছিল। এতিয়া এসপ্তাহ হৈছে, এসপ্তাহ পিছত আজি আহিছে, আজি আহি চালে চাইছোঁ বোলে কৈ আছে যে আপোনালোকৰ 1800 টকা বিল হৈছে, 100 টকা আহিছে, 102 টকা নাইবা 3 টকা এনেকুৱা আহিছে। এতিয়া আগষ্টত কিমান আহিলে? এতিয়া 1800 টকা আহিছে, 1800 টকা আহিছে। কি চলায় আপোনালোকৰ ঘৰত? দুটা ফেন আৰু দুটামান বাল্ব জ্বলাই আছোঁ। মটৰ চটৰ একো নাই, আমাৰ একো নাই, ফ্ৰিজো নাই, তথাপি ইমান বিল আহি আছে। এতিয়া আমাৰ স্মাৰ্ট মিটাৰ নালাগে, আমাৰ স্মাৰ্ট মিটাৰ আমি মানি নলওঁ, লাইন কাটি দিছে আমাৰ। এইমাত্ৰ আমাৰ লাইন বিলৰ পৰা অফিচৰ পৰা ছাৰসকল আহিছে, তাৰ পিছত আমাৰ লাইন বিল এনেকুৱা হৈছে, 18 মান হৈছে। আমি খঙতে কৈছোঁ যে আমাৰ লাইনটো কাটি দিয়ক, সঁচাকৈ কাটি দিছে আৰু 400 টকা মান আমাৰ জৰিমানাও লিখি আছে, তাতে লিখিলে এইমাত্ৰ জাষ্ট আহিলে। এই ছাৰসকল ইয়াতে আছে, আমাৰ গাঁওখনৰ নাম নলীৰ পাম হয়, সকলোৰে এনেকুৱা হৈছে, আমাৰ নলীৰ পাম গাঁৱৰ সকলোৱে স্মাৰ্ট মিটাৰ আমাৰ সকলোৱে, আমি কোনেও মানি নলওঁ। এতিয়া লগাইছে, তাৰ আগৰ মিটাৰটো যেতিয়া আছিল মাহত আমাৰ 100 টকা, 150 টকা, 102-103 টকা এনেকুৱা বিল আহিছে, আৰু একমাহ ধৰি এইটো মিটাৰ লগাৰ পিছত আমাৰ 611 টকা আছিল বিল। এতিয়া আৰু আহিছে আমাৰ একমাহত, আজিয়ে দিয়ে গৈছে অফিচাৰ আহিছে, আহাৰ পিছত আমাৰ বিলৰ কথা কৈছে 1603 টকা আহিছে আমাৰ বিল। একো নহয়, আমাৰ দুটা বাল্ব চলি আছে আৰু দুটা ফেন চলি আছে, আৰু একো নাই। আমাৰ স্মাৰ্ট মিটাৰ লগোৱাৰ আগত আমাৰ বিল আছিল 100 টকা নাইবা 100 কমো আছিল,
বাল্ব দুটা বাল্ব জ্বলে আর একটা মানে হেৰি ফেন দুটা বাল্ব দুটা আগর নিচিনা যদি বিল এটাও আহিলে হয় আমি সাপোর্ট করলো হয় কিন্তু দেখা গল যে এইটু মিটার স্মার্ট মিটার লগালগে আমার মানে বহুত বিল আহিছে ইমান মিটার তো আমি বিল দিব নোৱাৰো আমি হাজিরা করে খুব মানুষ আমার এটা দিনত 350 টাকা হাজিরা দিয়ে আর সেইটু স্মার্ট মিটার লগালগে 1000 টাকা আহব 500 টাকা আহব এবার তো মানি লব নোৱাৰো নহয় তেনেহলে আমি সরকারে এই ফেলার পরে আমি এই স্মার্ট মিটার লগার কারণে আমি হেৰি নকরো মানি নলও আমি আমার আগে যেটা আছিল হ্যাঁ এটা আমার খুলি লব লাগে আগর যেটা আছে সেইটু দিয়াই ভাল হব আজি তো আপনি চাওক আজি আমার 20 তারিখত বিল আছিল 1400 কিবা পয়সা আছিল তার মানে এতিয়া আজি আহার লগে লগে 18 টাকা হয়ে গেল অথচ এক সপ্তাহ 20 তারিখ আজি 27 তারিখ এই এক সপ্তাহের পিছত 1800 টাকা কেন হল তার মানে আগতে আমার যেটা পুরানা যেটা মিটার আছিল তেতিয়া আমার 100 টাকা নাই বা 100 টাকার তলতে আমার হেৰি আছে লাইন বিলটো আহিছে এটা আমার স্মার্ট মিটারটো লগার পিছত আমার বহুত টাকা আহি আছে বিল এক সপ্তাহ আমার হেৰি আহিছে 800 টাকা মাহিনা আহিছে এক সপ্তাহ আগতে তার মানে আমার 1400 টাকা হেৰি আছিল বিল আছিল এটা এক সপ্তাহ হয়েছে এক সপ্তাহ পিছত আজি আহিছে আজি আহি চালে চাইছো বলে কই আছে যে আপনার 1800 টাকা বিল হয়েছে 100 টাকা আছে 102 টাকা নাইবা 3 টাকা এনেক আছে এটা আগস্টত কিমান আহিলে এটা 1800 টাকা আছে 1800 টাকা আছে কি চলে আপনার ঘর দুটা ফ্যান আর দুটা মানে বাল্ব জ্বলাই আছো মোটর সোটর একু নাই আমার একু নাই ফ্রিজও নাই তথাপি ইমান বিল আহি আছে এতিয়া আমার স্মার্ট মিটার নালাগে আমার স্মার্ট মিটার আমি মানি নলম লাইন কাটি দিছে আমার এই মাত্র আমার লাইন বিলের পর অফিসের পর সার সকল আহিছে আর পিছত আমার লাইন বিল এনেকুয়া হয়েছে 18 মান হয়েছে আমি খংতে কইছো যে আমার লাইনটা কাটি দিয়ক সচাকে কাটি দিছে আর 400 টাকা মান আমার জরিমানাও লিখি আছে তাতে লিখিলে এই মাত্র জাস্ট আহিলে এ সার সকল ইয়াতে আছে আমার গাঁওখানের নাম নলির পাম হয় সকলের এনেকা হয়েছে আমার নলির পাম গাঁর সকলে স্মার্ট মিটার আমার সকলে আমি কোনেও মানি নলো এটা লগাইছে তার আগর মিটারটো যেটা আছিল মাহত আমার 100 টাকা 150 টাকা 100 2-3 টাকা এনেকুৱা বিলাইছে আর এক মাহ ধরে এটো মিটার লগার পিছত আমার 611 টাকা আছিল বিল এতিয়া আৰু আহিছে আমাৰ এক মাহত আজিয়ে দিয়ে গৈছে অফিচাৰ আহিছে আহাৰ পিছত আমাৰ বিলৰ কথা কৈছে 1600 3 টকা আহিছে আমাৰ বিল একো নহয় আমার দুটা বাল্ব চলি আছে আর দুটা ফ্যান চলি আছে আর একো নাই আমার স্মার্ট মিটার লগার আগত আমার বিল আছিল 100 টাকা নাইবা 100 কম আছিল বাল্ব দুটা বাল্ব জ্বলে আর একটা মানে হেৰি ফ্যান দুটা বাল্ব দুটা আগর নিচিনা যদি বিল এটাও আহিলে হয় আমি সাপোর্ট করলো হয় কিন্তু দেখা গল যে এইটু মিটার স্মার্ট মিটার লগালগে আমার মানে বহুত বিল আহিছে ইমান মিটার তো আমি বিল দিব নোৱাৰো আমি হাজিরা করে খুব মানুষ আমার এটা দিনত 350 টাকা হাজিরা দিয়ে আর সেইটু স্মার্ট মিটার লগালগে 1000 টাকা আহব 500 টাকা আহব এবার তো মানি লব নোৱাৰো নহয় তেনেহলে আমি সরকারে এই ফেলার পরে আমি এই স্মার্ট মিটার লগার কারণে আমি হেৰি নকরো মানি নলও আমি আমার আগে যেটা আছিল হ্যাঁ এটা আমার খুলি লব লাগে আগে যেটা আছিল সেইটু দিয়াই ভাল হব আজি তো আপনি চাওক আজি আমার 20 তারিখত বিল আছিল 1400 কিবা পয়সা আছিল তার মানে এতিয়া আজি আহার লগালগে 18 টাকা হয়ে গেল অথচ এক সপ্তাহ 20 তারিখ আজি 27 তারিখ এই এক সপ্তাহের পিছত 1800 টাকা কেনেকৈ হল।